2019ত বিজেপিয়ে নাপাব মেজিক নাম্বাৰ। বিজেপিৰ আসনৰ সংখ্যা হ্ৰাস পাব 245লৈ, 83লৈ বাঢ়িব কংগ্ৰেছৰ আসন, অন্যান্যই পাব 140। এই তথ্য ইণ্ডিয়া টুডে কাৰ্ভিৰ প্ৰাক নিৰ্বাচনী সমীক্ষাৰ। শেহতীয়াকৈ বিজেপিৰ জনপ্ৰিয়তা যে পূৰ্বৰ তুলনাত হ্ৰাস পাইছে সেই কথা স্পষ্ট হৈছে মুড অৱ দ্য নেচন শীৰ্ষক এই সমীক্ষাত। যোৱা 18 জুলাইৰ পৰা 19 জুলাইলৈ দেশজুৰি চলোৱা এই সমীক্ষা স্বাভাৱিকভাৱেই অস্বস্তিকৰ কাৰণ হৈ পৰিছে বিজেপিৰ বাবে, কিয়নো এই সমীক্ষা মতে আগন্তুক লোকসভা নিৰ্বাচনত মেজিক নাম্বাৰতকৈ 27খন আসন কমিব বিজেপিৰ। 2014চনৰ নিৰ্বাচনত বিজেপিয়ে এককভাৱেই লাভ কৰিছিল 282খন আসন। লোকসভাত NDAৰ শক্তি আছিল 336, পূৰ্বতকৈ 166খন আসন বৃদ্ধি পাইছিল বিজেপিৰ। ইয়াৰ বিপৰীতে একেৰাহে দুবাৰকৈ ক্ষমতাত অধিষ্ঠিত কংগ্ৰেছৰ আসনৰ সংখ্যা হ্ৰাস পাইছিল মাথো 44খনলৈ। এই সমীক্ষা মতে 2019ত UPAৰ আসন বাঢ়িব 122লৈ। NDA সন্তুষ্ট থাকিব লাগিব 281খন আসনতে। ইণ্ডিয়া টুডে কাৰ্ভিৰ এই সমীক্ষা মতেই আসনৰ সংখ্যা কমিলেও যে পুনৰ NDAই ক্ষমতালৈ আহিব সেই কথা স্পষ্ট হৈছে। প্ৰধানমন্ত্ৰী হিচাপে প্ৰথম পচন্দ নৰেন্দ্ৰ মোদী। দেশবাসীয়ে পৰৱৰ্তী প্ৰধানমন্ত্ৰী হিচাপে কাক বিচাৰে সেই সন্দৰ্ভতো সমীক্ষা চলাইছিল ইণ্ডিয়া টুডে কাৰ্ভিয়ে। সেই অনুসৰি প্ৰধানমন্ত্ৰী হিচাপে 49% পচন্দ কৰে নৰেন্দ্ৰ মোদীক, 27%ৰ পচন্দ ৰাহুল গান্ধী, প্ৰিয়ংকা মমতাক বিচাৰে 3%। মুড অৱ দ্য নেচন শীৰ্ষক এই সমীক্ষাই বিজেপিক উদ্বিগ্ন কৰাৰ বিপৰীতে সামান্যভাৱে হলেও উজ্জীৱিত কৰিছে কংগ্ৰেছ শিবিৰক। নিউজ ডেস্ক ৰিপৰ্ট, DY365।